বিশ্বনাথৰ সাধাৰণ পথ দুৰ্ঘটনা স্কুটি আৰু মাৰুতি ব্ৰেজা বাহনৰ মাজত মুখামুখি সংঘৰ্ষ পিতাতে নিহত স্কুটি আৰোহী পলি হাজৰিকা নিহত নমস্কার স্টুডিওত মই ঋতুমণি চেতিয়া আপোনালোকক স্বাগতম জনাইছো ডি ক্ৰছ কাৰেণ্টৰ মজিয়ালৈ বিশ্বনাথত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন স্কুটি আৰু মাৰুতি বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতে এগৰাকী মহিলা নিহত হোৱাৰ খবৰ লাভ কৰা হৈছে এই মুহূৰ্তত বিশ্বনাথৰ পৰা জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ বিশ্বনাথৰ সাধাৰণ পথ দুৰ্ঘটনা স্কুটি আৰু মাৰুতি ব্ৰিজা বাহনৰ মাজত মুখামুখি সংঘৰ্ষ থিতাতে নিহত স্কুটি আৰোহী আৰু ঘটনা কেন্দ্ৰ কৰি অৰ্থাৎ দুৰ্ঘটনাটো কেন্দ্ৰ কৰি এতিয়া তীব্র চাঞ্চল্যৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে স্কুটি আৰোহী পলি হাজৰিকা নিহত হৈছে জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ যে বিশ্বনাথত পথ দুৰ্ঘটনাত নিহত হৈছে এজন লোক আপোনালোকক সম্পাদিত ৰূপত দেখুৱাব নোৱাৰিম কিছু দৃশ্য অসম্পাদিত ৰূপত দেখাবলৈ চেষ্টা কৰিছো ইমানেই ভয়ংকৰ দৃশ্য আহি পৰিছে যে আপোনালোকে কল্পনা কৰিব নোৱাৰিব ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে বিশ্বনাথত ঘটনাস্থলীত উপস্থিত হৈছে বহু ৰাইজ ৰাইজৰ সমাগম হোৱা পৰিলক্ষিত হৈছে কিয়নো এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এখন স্কুটি আৰু এখন আপোনালোকে দৃশ্যত প্ৰত্যক্ষ কৰা এই বাহনখনৰ মুখামুখি সংঘৰ্ষৰ ফলতে নিহত হয় স্কুটি আৰোহী মহিলাগৰাকী দুৰ্ঘটনা কেন্দ্ৰ কৰি এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে তেজপুৰৰ পৰা আহি থকা এখন স্কুটি স্কুটিখন তেজপুৰৰ পৰা আহি আছিল আৰু বিশ্বনাথৰ গোপচাধাৰৰ ওচৰত চাৰি লেনযুক্ত পথ অতিক্ৰম কৰিব খোজোতেই একে দিশৰ পৰা আহি থকা এখন তীব্ৰবেগী মাৰুতি ব্ৰিজা বাহনে খুন্দা মাৰে আৰু লগে লগে তাতে লগে লগে নিহত হয় স্কুটি আৰোহী পলি হাজৰিকা পলি হাজৰিকাৰ বয়স 37 বছৰ বুলি জানিব পৰা গৈছে আৰু দুৰ্ঘটনাত নিহত মহিলাগৰাকীৰ ঘৰ জামগুৰিহাটৰ তলকাবাৰীত ঘটনা সন্দৰ্ভত মন্তব্য লাভ কৰা হৈছে আপোনালোকলৈ আগবঢ়াইছো সেই মন্তব্য মই মানে বজাৰ গৈছিলোঁ আমাৰ বজাৰ পৰা আহোঁতে এই আমাৰ খাজাৰু বজাৰটো পাইছোঁ তাৰপিছত আমি চাই আছোঁ মানে এফালৰ পৰা গাড়ীখন আহি আছিলে তাৰপিছত আপোনাৰ সেইটো ছাইডৰ পৰা মাইকী মানুহজন আহি আছে তো মই ঘপককৈ মানে স্পীডত আহি আছোঁ মানে তাৰপিছত এইফালে আহোঁতে চাইছোঁ মাইকী মানুহটো আহি পেলাই ধুনীয়াকৈ এইটো টাৰ্লিং লৈছিলে মানে টাৰ্লিং লওঁতে এইফালে যোনটো গাড়ী আছিলে সি কমচে কম মানে 90-80 আছিলে স্পীড সি ছিগনেল মাইকী মানুহজনে ছিগনেল দি পেলাই পাৰ হৈ আছিলে সি আহি পেলাই ঘপককৈ মানে মাৰিলে ঘপককৈ মাৰি মাইকী মানুহজন পৰি গ'ল গাড়ীৰ ওপৰত পৰাৰ পাছত আকৌ পাব তলত পৰিলে কিহত আছিলে মাইকী মানুহজন স্কুটিত আছিলে অকলে আছিল স্কুটিত তাৰপিছত গাড়ীৱালাখন এজনেই আছিলে খালি ড্ৰাইভাৰটোৱেই আছিলে তাৰপিছত সি মানে মাইকী মানুহটো পেলাই মাৰি পেলাই আকৌ পলাব বিচাৰি আছিলে তাৰপিছত এই আমাৰ ল'ৰাকেইটা আহিলে ল'ৰাকেইটা আহি গাড়ীটো চাৰিওফালে ঘেৰাও কৰিলে ঘেৰা কৰি পিছত সি গাড়ী ৰখাইছে ময়ো আহি পেলাই স্পীডত আহি পেলাই গাড়ীটোৰ আগফালে স্কুটিখন ৰখালোঁ তাৰপিছত সি ৰখিছে মানে সি ৰখি পেলাই আকৌ পলাব বিচাৰিছে মানে নিহত মহিলা